ৰাইজৰ ভিৰ দেখিবলৈ পোৱা গৈছে আকৌ হেলিকপ্টাৰৰ ভিতৰত ৰাইজে গুচি যোৱা দেখিবলৈ পোৱা গৈছে কিন্তু হাজাৰ মানুহ ইয়াত আছিল কিছু মানুহতো আহিবই হেলিকপ্টাৰ চাব যাব এলে মানুহ কিমান আছিল এইটো আপুনি কওক ইনসাফ ইনসাফৰ সাথে কওক বুজি পাইছে ইতিমধ্যে অখিলেশ ধুবুৰী জিলাত আহি প্ৰচাৰ চলাইছে আপোনাৰ বিৰুদ্ধে কৈছে যে এইবাৰ ধুবুৰীৰ পৰা আপোনাক উৎখাত কৰিব সংখ্যালঘু ৰাইজে কিহৰ কাৰণে মই কি পাপ কৰিছোঁ সি ইয়াৰ পৰা তাৰ পৰা ইমান কষ্ট কৰি আহিছে মোক উৎখাত কৰাৰ কাৰণে আৰু ভাৰতবৰ্ষৰ কোনো সমস্যা নাই নেকি কোনো ইছ্যু নাই নেকি আত্মচাবি ইছ্যু সবচে ডাঙৰ যদি হয় আমাৰ ভোটাৰ ৰাইজে ইমান বুৰ্বক নহয় বুজি আছে কোনে কি কাৰণে আহিছে কাৰ পৰা কিমান পইচা লৈ আহিছে কাৰ পৰা কিমান দলাদলি কৰি আছে কাৰ পৰা কিমান দলালি কৰি আছে সব মানুহে বুজি পায় কিন্তু ইতিমধ্যে সংখ্যালঘু আপুনি জাতিৰ গাদ্দাৰ বা বিশ্বাসঘাতক বুলি কৈছে জাতিৰ গাদ্দাৰ বা বিশ্বাসঘাতক বুলি কৈছে যে নিজে গৰু হয় পৃথিৱীৰ সব মানুহক গৰু দেখে সি নিজে বেইমান গদ্দাৰ সবক গদ্দাৰ দেখে মই একো ক'ব লগা নাই কিন্তু পদত বৰুৱাই কৈছে আপোনাৰ হেলিকপ্টাৰখন যে মুখ্যমন্ত্ৰী টকাৰ খৰচেৰে বোলে আৰে এইটো বহুত পুৰণা ভাই আমিতো প্ৰডিউচ দি দিলোঁ ডকুমেণ্ট দি দিলোঁ আৰু কি লাগে মই লৈছোঁ আজি এটা গাড়ী উবেৰ যদি দুই ঘণ্টা আগে কোনো এজনে লৈছিল আৰু দুই ঘণ্টা আৰু পিছত এজনে লয় সেইটো মতে আপুনি সেইজনে দান দি দিছে পইচা দিব লাগে মই এইটো লৈছোঁ মোৰ ইউ ডি এফৰ নামে আছে পইচা আমি কিমান দিছোঁ ইচ এণ্ড এভৰি ডকুমেণ্টছ আই হেভ প্ৰডিউচ টু ইট ইজ মিডিয়া আগেইন এণ্ড আগেইন প্ৰিয়ংকা গান্ধী আহিলে আৰু গান্ধী ফেমিলিৰ এজন মহিলা আহিব হ'ব পাৰে ময়ো নিজে যাম দেখাৰ কাৰণে যাম কিয় সেইটোতো চাবলৈ যাম কেউ নাই মোৰ প্ৰতিদ্বন্দ্বী মই ইনশাল আগৰ পৰা মই যিমান খাইছোঁ এইবাৰ আৰু আঠ বছৰ বেছি সেইটো মই কেনেকুৱা ক'ম ভাই ভোটাৰ ৰাইজে কৰিব মোৰ এটা আন্দাজ আছে মই যিমান ভোট যোৱাবাৰ পাইছিলোঁ সেইটো থাকি চাৰি পাঁচ গুণে বেছি চুৰ ডাকাতিৰ পৰা হুঁচিয়াৰ থকা ডাঙৰ ডাঙৰ চুৰ ডাকাইতসকল আহি আছে আপোনাৰ সমষ্টি লুটাৰ কাৰণে যিসকলে এৰ আগে কোনোদিন অহা নাই ইলেকশ্যন আহিছে কৰি আহিছে যদি জিকি যায় আল্লাহ নকৰক তাৰপিছত আপোনালোকে দেখা নাপাব এইকাৰণে ভাল কৰি আপোনালোক এই মানুহবিলাক চিনাক্তি কৰক আৰু ইয়াৰ পৰা হেৰাই বিদায় দিয়ে।